আজির দিনটোৰ এটা গুৰুত্বপূৰ্ণ খবৰ অৱশেষত উদ্ধাৰ হল আলফাই মুকলি কৰি দিয়া তিনি অপহৃত আৰু উদ্ধাৰৰ পিছতে মানমৌ আৰক্ষীৰ জিম্মাত তিনি অপহৃত আমি জনাইছো খেহতীয়া খবৰ সন্ধান ওলাইছে তিনি অপহৃতৰ আৰক্ষীয়ে নিজৰ বাহনত তুলি লৈ গৈ গৈ যায় তিনিওকে আৰু তিনি অপহৃতৰ সন্ধান দিছিল NKTVৰ সাংবাদিকে কিয়নো NKTVৰ ধাৰাবাহিকভাৱে এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ হৈছিল আৰু ম্যানমাৰৰ দুৰ্গম সীমান্তত অপহৃতৰ সৈতে NKTVৰ সাংবাদিক আমি যদি সম্ভৱ হয় সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম জ্ঞান থাপা লেখক বৰা আৰু চন্দন নাৰ্জাৰীৰ সৈতে NKTVৰ সাংবাদিক প্ৰাঞ্জল প্ৰতিম ভূঞা আমি দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছোঁ এক্সক্লুচিভ আৰু তিনি অপহৃতক মুকলি কৰি দিছিল শেহতীয়াকৈ আলফাই শুকুৰবাৰে পুৱা নামপঙৰ লালপুল বস্তিত মুকলি কৰি দিছিল আলফাই মুকলি কৰাৰ পিছতো সন্ধান ওলোৱা নাছিল কেইবা ঘণ্টা ধৰি এই তিনি অপহৃতৰ অৰুণাচলৰ কয়লা খনিৰ পৰা 18 ফেব্ৰুৱাৰীত অপহৰণ কৰিছিল আলফাই অবৈধ কয়লা খনিত মহৰী হিচাপে কাম কৰিছিল তিনিওজনে আৰু তাৰ পিছৰ দৃশ্যাংশ এয়া মুকলি কৰি দিয়াৰ কেইবা ঘণ্টাৰ পিছত কোনো ধৰণৰ সন্ধান নোলোৱাক লৈ এক প্ৰকাৰ চিন্তাত পৰিছিল পৰিয়াল চিন্তাত পৰিছিল স্থানীয় ৰাইজ যে সেই সন্ধান নোলোৱা সেই অপহৃতকেইজন প্ৰকৃততে ক'লৈ গ'ল আলফাই সঁচাকৈ মুকলি কৰি দিলে নে সেই তিনিওজন অপহৃতক কিন্তু অৱশেষত NKTVৰ ধাৰাবাহিক বাতৰি আৰু NKTVৰ অনুসন্ধানৰ পিছত বিচাৰি পোৱা গ'ল সেই তিনি অপহৃতক কেনেধৰণে ঘন অতব্যৰণ্যৰ মাজেৰে পাহাৰীয়া দুৰ্গম পথেৰে খোজকাঢ়ি আহি আছিল এই অপহৃত আৰু অৱশেষত আৰক্ষীৰ সৈতে সেই ঠাইত উপস্থিত NKTVৰ সাংবাদিক আৰু সেই অপহৃত এই মুহূৰ্তত এনেধৰণে উভতি অহাৰ এক্সক্লুচিভ দৃশ্যাংশ আমি দেখুৱাইছোঁ এনেধৰণে দেখিবলৈ পোৱা গৈছে অবৈধ কয়লাখনিত মহৰী হিচাপে কাম কৰিছিল তিনিওজনে অৱশেষত এই তিনি অপহৃতৰ সন্ধান ওলাইছে আমি সেই এক্সক্লুচিভ দৃশ্যাংশ NKTVৰ দৰ্শকসকলক দেখুৱাইছোঁ আৰু অৰুণাচলৰ কয়নাখনিৰ পৰা 18 ফেব্ৰুৱাৰীত অপহৰণ কৰিছিল আলফাই এই তিনিওজনক কিন্তু অপহৰণ কৰাৰ পিছত কেতবোৰ দাবী জনাইছিল আৰু তাৰ পিছত তেওঁলোকক কোনো হানি বিঘিনি নঘটোৱাকৈ আলফাই মুকলি কৰি দিছিল আৰু মুকলি কৰি দিয়াৰ পিছত অৱশেষত এনেধৰণে NKTVৰ অনুসন্ধানমূলক বাতৰিৰ পৰিপ্ৰেক্ষিতত পোহৰলৈ আহিল যে মুকলি কৰি দিয়াৰ কেইবা ঘণ্টালৈকে কোনো ধৰণৰ সুংসূত্ৰ নোপোৱা এই তিনি অপহৃত অৱশেষত এনেধৰণেই দুৰ্গম পথেৰে উভতিছে নিজ গৃহলৈ দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে আলফাই অপহৰণ কৰি নিয়া তিনি অপহৃত অৱশেষত মুকলি হ'ল আৰু তিনি অপহৃত নিজ গৃহলৈ এনেধৰণে উভতি আহিছে লগত আছে আৰক্ষীৰ লোক লগত আছে NKTVৰ সাংবাদিক আৰু এনেধৰণে উভতি অহা লোকসকলে যেতিয়া গাড়ীত উঠিছিল ঘৰমুৱা হ'বলৈ সেই সময়ত আমাৰ NKTVৰ সাংবাদিক প্ৰাঞ্জল প্ৰতিম ভূঞাৰে কথা বতৰা হৈছিল সেই অপহৃত সেই শিহৰণকাৰী ঘটনাৰ বৰ্ণন কৰিছিল যে কেনেধৰণে আলফাই তেওঁলোকক অপহৰণ কৰি নিছিল আৰু আপোনালোকে দৃশ্যাংশ ইতিমধ্যে প্ৰত্যক্ষ কৰিছে ঘন অৰণ্য আৰু অৰণ্যৰ মাজেৰে এই পাহাৰীয়া দুৰ্গম পথ এই পাহাৰীয়া দুৰ্গম পথেৰে আলফাই হয়তো অপহৰণ কৰি লৈ গৈছিল এই তিনিওজন লোকক আৰু অপহৰণ কৰি কোনো গোপন স্থানত ৰাখিছিল আৰু সেই গোপন স্থানৰ পৰা অৱশেষত মুক্ত কৰি দিয়া হৈছিল এই তিনিওজন লোকক আৰু তাৰ পিছত এনেধৰণে অপহৰণ কৰি নিয়া তিনিও লোক মুক্তি পোৱাৰ পিছত দুৰ্গম পথেৰে তেওঁলোকে দিগবিদিক হেৰুৱাই আগবাঢ়িছিল তেওঁলোক নিশ্চিত নাছিল যে তেওঁলোকে পৰিয়ালৰ কাষত উপস্থিত হ'ব পাৰিব নাই নিজৰ ঘৰখনত নিজৰ গাঁওখনত উপস্থিত হ'ব পাৰিব নে নোৱাৰে কিয়নো এই ঘন অটব্য অৰণ্যৰ মাজত বোকাময় পথত আপুনি যদি সোমাই পৰে আপুনি সাধাৰণতে কোনো লোকে সেই ঠাইৰ পৰা কেনি যাব লাগিব এক প্ৰকাৰ দিগবিদিক হেৰুৱাই পেলাব অনুৰূপ ঘটনা অনুৰূপ ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল এই লোককেইজনৰ সৈতে অৱশেষত NKTVৰ সাংবাদিক আৰু আৰক্ষীৰ তৎপৰতাত নিজ গৃহলৈ উভতিবলৈ সক্ষম হৈছে তিনিওজন অপহৃত আৰু সেই সমগ্ৰ শিহৰণকাৰী ঘটনাৰ বৰ্ণনা কৰিছে কেৱল আৰু কেৱল NKTVৰ সাংবাদিকৰ আগত সেই প্ৰতিবেদন আগবঢ়াইছোঁ এনেকৈ দুৰ্গম পথ আমি দেখুৱাই গৈছোঁ মোৰ সতীৰ্থ গৌতম আছে এটা কদৰ্যম এটা পথ এনেকৈ পাহাৰীয়া এটা পথ আৰু দেখুৱাইছোঁ মোৰ সতীৰ্থ গৌতমক মই লেখকবোৰক লেন্সত ল'বলৈ মই অনুৰোধ কৰাম কেনেকৈ আচলতে লৈ অহা হৈছে লেখকবোৰক তেখেতে দুৰ্বল হৈ পৰিছে কিন্তু মানসিকভাৱে তেতিয়াও এতিয়াও সুস্থ তেখেত বহুত দূৰ যোৱা কালিৰ পৰা প্ৰায় 24 ঘণ্টা এটা সময় অবিৰতভাৱে তেখেতে খোজকাঢ়ি আহিছে নিশাটো ঘোৰ আন্ধাৰ হোৱাৰ বাবে এটা খেতিৰ এটা স্থায়ী শিবিৰত নিশাটো কটাব লগা হৈছে আৰু 24 ঘণ্টাৰ শ্বাস ৰুদ্ধকৰ অভিযানৰ ফলত মোৰ সতীৰ গৌতমক দেখাব ক'ম এইফালে যিটো পথৰ পথটো দেখাবলৈ ক'ম কেনেধৰণৰ কদৰ্যম এটা পথ এটা দুৰ্গম পথ লগতে আছে চন্দন নাৰ্জাৰী আছে আগত লৈ গৈছে মোৰ সতীৰ গৌতম আছে গৌতমে দেখুৱাইছে আৰু এনেকৈ এটা উদ্ধাৰ অভিযান NKTVৰ দল ইনপুটত আচলতে অসম আৰক্ষী লগতে অৰুণাচল আৰক্ষী লগতে যি আসাম ৰাইফল আছে
এটা টিম হৈ ৰেস্কিউ অপাৰেশ্যন কৰা হৈছে আৰু এনেকৈ আমি NKTV দলো আমি দেখুৱাইছোঁ এটা দুৰ্গম পথ আমি দেখুৱাইছোঁ NKTV দল আৰু এনেকৈ আমি এই অভিযানটো আমি প্ৰায় 24 ঘণ্টা মই সমাপ্ত কৰিছোঁ আৰু মোক দীপক গৌতম আছে কেনে এতিয়া অৰুণাচলৰ কাৰণে জমা দিয়া হৈছে এয়া চন্দন নাজাৰী আৰু আৰু এয়া দেখুৱাইছোঁ আমি দেখুৱা এয়া দৃশ্য দেখুৱাইছোঁ এনেকৈ উদ্ধাৰ কৰা হৈছে এয়া চন্দন নাজাৰী মোৰ সৈতে এইবিলাক জ্ঞান থাপা আগফালে আগ এনেকৈ গৈছে আৰু এয়া অঁ বাই বাই আৰু এনেকৈ দেখুৱাইছোঁ এয়া আমি উদ্ধাৰ কৰা হ'ল আৰু এনেকৈ এতিয়া মানমৌ আৰক্ষী আচলতে জমা দিয়া হৈছে সোধপোছৰ কাৰণে আৰু আমি দেখুৱালোঁ এক্সক্লুচিভলি এয়া অপাৰেশ্যনৰ সবিশেষ আৰু এনেকৈ NKTV দলৰ ইনপুটত আচলতে এনেকৈ NKTV দলৰ ইনপুটত উদ্ধাৰ কৰা হ'ল 18 ফেব্ৰুৱাৰী অসম সীমান্তৱৰ্তী অঞ্চলৰ পৰা অপহৃত হোৱা 3জন কয়লা কামত নিয়োজিত শ্ৰমিকৰ জ্ঞান থাপা লেখক বৰাৰ চন্দন নাজাৰী এইমাত্ৰ আপোনালোকে যি প্ৰতিবেদন দেখিলে সেই প্ৰতিবেদনত আছে আশাৰ ৰেঙনি তেওঁলোকক যিহেতু শেহতীয়াকৈ আৰক্ষীৰ জিম্মাত লোৱা হৈছে এটা আৰক্ষী চকীত আৰু আৰক্ষী চকীৰ পৰা তেওঁলোকক হয়তো ঘৰলৈ পঠিওৱা হ'ব কিন্তু আমি আন কিছু শিহৰণকাৰী দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ যি মুহূৰ্তত সেই অপহৃত উভতি অহাৰ সময়ত তেওঁলোকৰ সন্ধান পোৱা গৈছিল NKTVৰ সাংবাদিকৰ তৎপৰতাত সেই সন্ধান পোৱা গৈছিল সেই মুহূৰ্তৰ শিহৰণকাৰী দৃশ্যাংশ কেমেৰাত বন্দী কৰিছিল আমাৰ NKTVৰ সাংবাদিক আৰু ভিডিঅ' জাৰ্ণেলিষ্টে সেই সময়ৰ বিশেষ প্ৰতিবেদন প্ৰাঞ্জলপতি ভূঞাৰ সৈতে আমি আগবঢ়াব বিচাৰিছোঁ এই মুহূৰ্তত যি স্থানত নাছিল কোনো নেটৱৰ্ক আছিল দুৰ্গম কেৱল পথ আৰু কেওফালে অটব্য অৰণ্য সেই ঠাইৰ পৰা আমি এই মুহূৰ্তত সেই প্ৰতিবেদন আগবঢ়াব বিচাৰিছোঁ আমি এনেকৈ আচলতে NKTV হ'ল ইয়াত নেটৱৰ্ক নাই আমি কেমেৰাত ভিজুৱেল ল'বলৈ অসুবিধা হৈছে মোবাইলৰ ভিজুৱেল আমি কৈছোঁ এয়া অৰুণাচল আৰক্ষী আছে আসাম ৰাইফল দলো আছে NKTV দলো আছে আমি এনেকৈ এয়া লেখক বৰা চন্দন নাজাৰী আৰু জ্ঞান থাপা মোকলাই দিয়া হৈছে ম্যানমাৰ সীমান্তত আৰু প্ৰায় 24 ঘণ্টা এটা চাক উদ্ধকৰ অভিযানৰ অন্তত আজি উদ্ধাৰ কৰা হৈছে লেখক বৰা জ্ঞান থাপা আৰু চন্দন নাজাৰী আৰু 18 ফেব্ৰুৱাৰীত মই কৈছোঁ 18 ফেব্ৰুৱাৰীত অপহৃত হৈছিল আৰু মোৰ সতীৰ্থ গৌতম আছে লগত সহযোগ কৰিছে আৰু দেখোঁ তাৰ দুৰ্গম পথ ম্যানমাৰ সীমান্তৰ দুৰ্গম পথ পথটো আমি দেখুৱাইছোঁ প্ৰায় 24 ঘণ্টা এটা সময় আমি এনেকৈ পাহাৰত কেম্পিং কৰি পেলাই উদ্ধাৰ কৰিব লগা হৈছে কাৰণ যোৱা কালি ৰাতিপুৱাই আচলতে এৰি দিয়া হৈছিল ম্যানমাৰ আলফা শিবিৰৰ পৰা আৰু তাৰপৰা নিশাটো তেখেতলোকে এটা কেম্পত এটা খেতি কেম্পত নিশাটো অতিবাহিত কৰিছিল কাৰণ নিশা হৈ পৰিছিল বৰষুণ পৰিছিল আহিব নোৱাৰিছিল আৰু তাৰ পাছতে আজি পুৱাৰ ভাগত উদ্ধাৰ কৰা হৈছে চন্দন নাজাৰী লেখক বৰা আৰু জ্ঞান থাপাক এক দুখন প্ৰশাসনৰ বা দুখন ৰাজ্যৰ প্ৰশাসনৰ আচলতে চিন্তনীয় বিষয় পৰিছে আজি চিন্তনীয় বিষয়টো জৱনিকা কৰিছে আৰু ইতিমধ্যে উদ্ধাৰ কৰা হৈছে এই 3গৰাকী অপহৃত ব্যক্তি আমি NKTV বিতংভাৱে আমি দেখুৱাম কিন্তু আমি তৎক্ষণাত ফাষ্ট ভিজুৱেল আমি দেখাবলৈ চেষ্টা কৰিছোঁ আৰু উদ্ধাৰকাৰী দলৰ লগত আমি লৈ আহি আছোঁ আৰু আমি NKTV এক্সক্লুচিভ তেলে দেখুৱাম সমগ্ৰ এই দৃশ্য পৰৱৰ্তী সময়ত তাক আৰু এই সমগ্ৰ ঘটনাক্ৰমৰ বিভিন্ন স্তৰৰ দৃশ্যাংশসমূহ আমি দেখুৱাই আহিছোঁ তেওঁলোকে কেনেধৰণে সেই অটব্যৰণ্যৰ পৰা ওলাই আহিছিল কেনেধৰণে NKTVৰ সাংবাদিকে তেওঁলোকৰ সন্ধান পাইছিল আৰক্ষীৰ ক'ত তেওঁলোকক কেনেধৰণে বাট দেখুৱাইছিল আৰু পৰৱৰ্তী সময়ত তেওঁলোকে এই ঠাইত আহি উপস্থিত হৈছেহি আৰু আন এক প্ৰতিবেদন আছে এই সন্দৰ্ভত আমি আগবঢ়াইছোঁ এনেকৈ প্ৰায় 24 ঘণ্টা শ্বাসৰুদ্ধকৰ এটা অভিযান উদ্ধাৰ অভিযান 18 ফেব্ৰুৱাৰী দিনা এই 3গৰাকী ৰখিদক এই 3গৰাকী আচলতে যিজন শ্ৰমিক তেখেতলোকক অপহৰণ কৰি লৈ গৈছিল আৰু আজি প্ৰায় এমাহ উকলি যোৱাৰ পাছত এই 3জন যিজন লেখক বৰা মোৰ ওচৰত আছে জ্ঞান থাপা আছে চন্দন নাজাৰী আছে এনেকৈ আমি উদ্ধাৰ কৰা হৈছে সহযোগ কৰিছে আসাম ৰাইফল আৰু অৰুণাচল আৰক্ষী নামপুং আৰক্ষী বিষয়া আছে মানমৌ আৰক্ষী বিষয়া আছে 24 ঘণ্টা এনেকৈ দুৰ্গম ম্যানমাৰ সীমান্তৰ জংঘলত বতাহ বৰষুণৰ মাজত আচলতে আমি উদ্ধাৰ অভিযান কৰিছিলোঁ আৰু কালি এৰি দিছিলে মই আপোনাৰ পৰা জানিব বিচাৰিম কালি ক'ত থাকিলে যাওঁ কালিতো আমি বিচাৰি আছিলোঁ আপোনালোকক কালি মানে আমি হাবিত থাকিব লগা হ'ল আমাৰ ৰাস্তা হেৰালে তেওঁলোকে যিটো ৰাস্তা দিছে নহয় তেওঁলোকে ক'লে যে এইটো ৰাস্তাৰে গৈ থাকিলেই হ'ব কিন্তু ৰাস্তা ইমানেই ৰাস্তা পাইছোঁ আপোনাৰ এই হেৰি হেৰিয়ে কাটি পেলাই এইবিলাক এই ফকলেণ্ড এক্সকাভেটৰে কটা ৰাস্তা আমি ধেৰ পাইছোঁ এতিয়া কোনটো ৰাস্তাত যাম কোনটো নাযাম তেনেকুৱা হেৰি হৈছে লাষ্টত মানে ঘূৰি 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 একেটা জেগাতে ইফালে দুৰ্বাদল বৰষুণ কি কি খোৱাব খোৱা মানে সেই এটা কেম্প পালোঁ এখন এক্সকাভেটৰ দেখিলোঁ দেখি তাতে মানুহ কাৰোবাক পাম নেকি গাঁৱৰ মানে এড্ৰেছ সুধিম বুলি তালৈ বুলি গৈছোঁ কৈ দেখিছোঁ এক্সকাভেটৰটো আছে হয় কিন্তু তাত মানুহ নাই কোনো মানুহ নাই
তাতে দেখিলোঁ চাউল আছে, খৰি চৰি সব আছে, অল এভৰিথিং আছে, খালি তেল বা হেৰিবিলাক নাই, সেইবোৰ আমি চোৱা নাই, খালি চাউলটো পালেই হৈছে আৰু নিমখ পাইছে। সেইটোকে খাই তেনেকেই তাতে মানে খোৱাৰ কাপোৰ কিন্তু ঠিক আছিলে, শুলোঁ আৰু আমাৰ কাৰণেও ভাল হ'ল, নহ'লে আজি ইমানখিনি খোজকাঢ়িব নোৱাৰোঁ। কিমান দিন থাকিব তোমালোকে তাত, কি কাক কাক কিমান মানুহ এৰি থৈ এৰিব লাগিছিলে কালি, কোনে কোনে এৰিব আহিছিলে? লাষ্টতে এটাই আহিছিলে, এটা এৰিব আহিছিলে। কেইটা বজাত এৰিছিলে কালি? কালি ৰাতিপুৱা এনেই ছয় সাতটামান বজাত। ম্যানমাৰত লৈ গৈছে তোমালোকক, কিমান দিনৰ পাছত পাই গৈছিলে তোমালোকে তাত, যেতিয়া অপহৰণ হৈছিল কিদিনা গৈছিলে? পাঁচদিনমান লাগিছে। পাঁচদিনমান কোন কোন আছিলে তাত কেম্পত, কোন কোন আছিলে গম পোৱা? ডাঙৰ মানুহ কোন আছিলে, নাম কেইটা শুনিছিলোঁ? কি কি নাম আছিলে? ডাঙৰটো আই ওৱান বুলি এটা শুনিছিলোঁ। আই ওৱান আছিলে তাত। খোৱা তাত তোমালোকৰ ট্ৰিটমেণ্টটো কেনেকুৱা আছিলে, খোৱা বোৱাবিলাক কেনেকুৱা ট্ৰিটমেণ্ট কৰিছিলে? খোৱা বোৱাটো ঠিকে আছিলে, ঠিকে আছিলে, ভালকৈ ৰাখিছিলে। কি ক'বা তোমালোকে ইমান দিনৰ মূৰত আচলতে আহিলা, এটা ঘৰৰ কাৰণে সুখবৰ, আমাৰ কাৰণে সুখবৰ, বহুত কষ্ট কৰা হৈছে, কি ক'বা? সেইটোতো এতিয়া নতুন জীৱন পাইছোঁ, কেম্পত আচলতে কেনেকুৱা পাৰে ট্ৰিটমেণ্ট হৈছিলে তোমালোকক? ট্ৰিটমেণ্টটো মানে খোৱা বোৱাটো ভালেই দিছিলে, আৰু তাৰপিছত ঘূৰি আহিব পাৰিম ভবা নাছিলোঁ, ঘূৰি আহিব পাৰিম বুলি ভবা নাছিলোঁ। সিহঁতৰতো কিবা এইটো অৰ্ডাৰ পালেই হ'ল ন, মাৰ বুলি ক'লে মাৰি দিব পাৰে, উলিয়াই লৈ গৈছিলে, তেওঁলোকে উলিয়াই লৈ গৈছে কেম্পৰ পৰা। মোৰ সেইদিনা ডাউট আৰু তেওঁলোকৰ মাজতে কথা পাতি আছে, তেওঁলোকে কৈছে যে খবৰ ভাল নহয়, আমাক উলিয়াই লৈ গৈছে, কিন্তু উলিয়াই নি আমাক এনেকুৱা এটা জেগাত বহুৱাই ৰাখিছে, তাতে ঘপকে আকৌ তেওঁলোকৰ হেৰিয়াত ৱাকি ঢকি আছে, তাত খবৰ আহিলে কিবা আহি মানে আকৌ আমাক মানে বেলেগ জেগাত লৈ গৈছে। একে ক'ব লাগিব হিন্দী চিনেমাটোৰ এটা কাহিনী বুলি ক'ব লাগিব, কাৰণ এখেতলোকে এটা দুৰ্গম পথ প্ৰায় এমাৰ অতিক্ৰম, ঘৰৰ পৰা বিচ্ছিন্ন হৈ আছিল, এটা জীৱন মৃত্যুৰ আচলতে এটা সময়ত তেখেতে অতিবাহিত কৰিছিল, কোনো জীৱনৰ নিশ্চয়তা নাছিল কোন মুহূৰ্তত কেনেকুৱা ধৰণৰ খবৰ আহি যায়। কিন্তু অৱশেষত সকলোৰ কাৰণে এটা কথা ক'বলৈ ভাল খবৰ, কাৰণ অৰুণাচল আৰক্ষীৰ কাৰণেও এটা আচলতে এইটো এটা বহুত চিন্তনীয় বিষয় হৈ পৰিছিল, অসম আৰক্ষীৰ কাৰণেও চিন্তনীয় বিষয় হৈছিল, কাৰণ গোটেইকেইজন অসমৰ যুৱক অৰুণাচললৈকে তেখেতলোকৰ কেছটো অৰুণাচল ৰেজিষ্টাৰ হৈছিল, আৰু তাৰপাছতে অৰুণাচল আৰক্ষী বছৰ তেখেতলোকে কষ্ট কৰিছিল এই তথ্য উলিয়াব। কিন্তু অৱশেষত NKTV ইনপুটত আমাৰ হাতত তথ্য আহিছিল যে যোৱাকালি প্ৰায় আঠটামান বজাত ম্যানমাৰ সীমান্তত যি ইণ্ডো ম্যানমাৰ বৰ্ডাৰ আছে সেই বৰ্ডাৰ এৰি দিয়া হ'ব, আৰু তাৰপৰা আমি অসম ৰাইফল, অৰুণাচল আৰক্ষী, মানমো আৰক্ষী আৰু নামপুং আৰক্ষী আমি যুটীয়াভাৱে 24 ঘণ্টা এটা চাক ৰুদ্ধকৰণ অভিযান চলাইছিলোঁ, আৰু অৱশেষত আজি 24 ঘণ্টাৰ পিছত এই তিনিজন যি অপহৃত জ্ঞান থাপা লেখক বৰা, যিটো তেখেতৰ বহুতখিনি কষ্ট হৈছে, আমি বেছি সময় নলওঁ, ইয়াক বেছি কথা পতাৰ সময় নহয়, এটা সুখবৰ আহিছে আমালৈ, আৰু আমাৰ চন্দন নাজি তিনিজনকে উদ্ধাৰ কৰা হৈছে, NKTV দলে উদ্ধাৰ কৰা হৈছে, NKTV দলৰ এক্সক্লুচিভ ব্ৰেকিং বুলি ক'ব লাগিব, NKTV দলৰ ইনপুটত আচলতে এইখিনি উদ্ধাৰ কৰা হৈছে। আৰু দেখুৱাইছোঁ মই এবাৰ আৰক্ষী দুজনক, মই এবাৰ মই কেমেৰা কৰা, বহুতখিনি কষ্ট কৰা হৈছে, ইয়ে বহুত বড়া ইনপুট থা ছাৰ, আপোনালোকে বহুত বড়া আছে সাকসেস স্টোরি হে, ইয়ে কেতনা টাফ হয় ইয়ে অপারেশন, রেস্কিউ অপারেশন, অভি রেস্কিউ জো ভি সোর্স হে উসকা থ্রু সে পতা চলা হে কি এসা এসা আদমি দেখা, অভি জো প্রঞ্জল আমরা উনহোনে হামকো থোড়া ইনপুট দিয়া হে, উস বেসিস পে হামলোগ সার্চ অপারেশন কিয়া হে, তো আজই মিলা হে, তো স্যার ক্যা বলেঙ্গে রেস্কিউ বহুত টাফ থা। Yeah, it's a hilly terrain, and it was really a happy moment on our part also, since all the this kidnappy, they are in good health. আৰু আমি দেখুৱালোঁ, আমি আচলতে আপোনালোকে গোটেই গৌতম আছে, গৌতমে দেখাই যাব, আৰু এনেকৈ আমি অপাৰেশ্যন আমি এক্সক্লুচিভ দেখুৱাইছোঁ, আৰু এনে উদ্ধাৰ কৰা হৈছে। অৱশেষত অৰুণাচলৰ প্ৰশাসনৰ কাৰণে, অসমৰ প্ৰশাসনৰ কাৰণে এটা শাস্তিৰ আচলতে তেখেতলোকে এটা সন্তুষ্টি প্ৰকাশ কৰিছে, যে অৱশেষত যিটো কিডনেপ আচলতে চাঞ্চল্যকৰ সৃষ্টি কৰিছিল দুয়োখন ৰাজ্যতে, সেই অপহৰণ কাণ্ড আজি জবনিকা পৰিছে, অৱশেষত আজি ম্যানমাৰ সীমান্তত একে উদ্ধাৰ কৰা হৈছে এই তিনিজন ব্যক্তিক। আমি দেখুৱাই গ'লোঁ এক্সক্লুচিভ, পৰৱৰ্তী সময়ত আমি দেখুৱাম, এয়া হৈছে NKTV এক্সক্লুচিভ দেখুৱাইছোঁ, এই দুৰ্গম বতাহ বৰষুণকো নিউজ আমি এনেকৈ উদ্ধাৰ অভিযান আমি দেখুৱাইছোঁ, ইয়াৰ অভিযানকাৰী দল আৰু লগতে NKTV দল জানিছে।